শিৱসাগৰ বুলিলে শিৱদৌল, শিৱসাগৰ বুলিলে ৰংঘৰ, আৰু শিৱসাগৰ বুলিলে কাৰেংঘৰ, আৰু শিৱসাগৰ বুলিলে বুৰঞ্জী প্ৰসিদ্ধ ঠাই। নানা আছে, ক'বলৈ ভাষা নাই। এই শিৱসাগৰক লৈ আমি সকলোৱে গৌৰৱান্বিত কৰোঁ। সমূহ অসমবাসীয়ে শিৱসাগৰক লৈ বিশ্ব দৰবাৰত গৌৰৱান্বিত কৰে। চ' আজি এই ভিডিঅ'ত মই শিৱসাগৰখন ৰাতি ভিউনো কেনেকুৱা, নৈশ ভিউ কেনেকুৱা, তাক দেখাবলৈ চেষ্টা কৰিম। যদি ভিডিঅ'টো ভাল পায় তেনে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। তেনে আহক, পলম নকৰি শিৱসাগৰখনৰ ৰাতিৰ ভিউ, নাইট ভিউ উপভোগ কৰোঁ। ব'লক তেন্তে। মোৰে গাৰো শিতানৰ কুমাৰ।